নমস্কাৰ মোৰ প্ৰিয় ফাৰ্মিঙৰ বন্ধু বান্ধৱীসকল, মই পংকজে মোৰ উন্নতি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম ছাগলীৰ কমন ৰোগ বা বেমাৰ, এইটো কাহ চৰ্দি। ঠাণ্ডাৰ দিনতেই হওক বা গৰম দিনতেই হওক, ছাগলীৰ কাহ চৰ্দি এইটো হৈয়ে থাকে। এইটো যদি ছাগলীৰ এনেধৰণৰ শিঙৰ ওলাই থাকে তেনেহ'লে সিহঁতে উশাহ নিশাহত বহুত কষ্ট পায়। গতিকে আমি ঘৰুৱা কেনেধৰণে ট্ৰিটমেণ্ট কৰোঁ আজি ভিডিঅ'টো আপোনালোকে চাব শেষলৈ। মই এনেধৰণৰ বস্তু ঘৰতে তৈয়াৰ কৰি কিনে ট্ৰিটমেণ্ট কৰোঁ, অতি সোনকালে ভাল পায়। যদিহে আৰম্ভণিতে আমি এইখিনি খুৱাওঁ তে নিশ্চয় ভাল পাব। প্ৰথমতে কেঁচা হালধি লৈ ল'ব। কেঁচা হালধিৰ গুণাগুণ জানেই চাগে। আদা লৈ ল'ব, ছাগলী অনুযায়ী লৈ ল'ব। তাৰপিছত ক'লা তুলসীৰ পাত ল'ব। মোৰ ক'লা তুলসী নাই বাবে বগা তুলসী পাতে ল'ব লগা হ'ল। লং লৈ ল'ব। লংটো আপোনালোকে চাই ল'ব, বহুত লং বেয়া আহে, অলপ ভাল হ'লেই ইয়াৰ জার যিহেতু থাকে ইয়াতো ভাল হ'ব। আৰু যিখিনি পেষ্ট বনাম মই এইখিনি গাভিনী ছাগলীকো খুৱাব পাৰি। এইটো আমি ছাগলীক এনেকৈতো ডাইৰেক্ট দিলে নাখাব, আমি এটা পেষ্ট বনাব লাগিব। যে পেষ্ট বনালে ছাগলীক আমি চিৰিঞ্জৰ সহায়তাৰে খুৱাব লাগিব। ছাগলী যদি ই কাহ চৰ্দি হয়, আৰম্ভণিতে যদি এনেকুৱা ঘৰুৱা হিচাপে ট্ৰিটমেণ্ট কৰে তেনেহ'লে নিশ্চয় ভাল পাব। মই এনেকুৱা ধৰণৰে ট্ৰিটমেণ্ট কৰোঁ। আৰু যদি আৰম্ভণিতে নকৰে, অৱহেলা কৰে, তেনেহ'লে পিছৰ পৰ্যায়ে আকৌ ডক্তৰৰ ওচৰত চাপিব লাগিব। জানেই চাগে ডক্তৰৰ ওচৰত গ'লেতো কিমান পইচাৰ এটা বাজেট আহি যায় বা কষ্টও হয় ফিজিকেলি। গতিকে আমি এইখনৰ পাতৰ দ্বাৰাই আজি পেষ্ট বনাব লাগিব। মোৰ যিহেতু মিক্সাৰ মেচিন নাই, মই পেষ্টটো বাৰু বনাই লওঁ। আৰু আপোনালোকে এইটো বস্তু চিনি পাইছেনে? এইটো জাব্ৰাং বুলি কয় আমাৰ ইয়াৰ ফালে। আপোনালোকে এইটো জাব্ৰাং দি দিলে ভাল হ'ব কেইটামান। মই অলৰেডি পেষ্টটো বনালোৱেই, মই ইমানখিনি দেখাই নাথাকিলোঁ আৰু অলপ পানী মিহলাই ইয়াৰ পেষ্টটো বনালোঁ। পানী অলপ আপোনালোকে দি দিব, নহ'লে অলপ পেষ্টটো বনোৱাত অসুবিধা হয়। যিহেতু ছাগলীও মোৰ বহুখিনি অলপ পানী দিলে পৰিমাণটো বাঢ়ে। অলপ পানী দিলে একো নহয় বাৰু। তাৰপিছত আমি এনেকৈ গৰম কৰি ল'ব লাগিব। এনেকুৱা ধৰণৰে অলপ লৰাই উতলাই ল'ব, যাতে অলপ ডাঠ টাইপৰ হয় পেষ্টটো। এনেকৈ উতলাই লৈ ল'ব। তাৰপিছত ইয়াত পাৰিলে ক'লা নিমখ অলপ দি দিব, অলপ অনুযায়ী দি দিব। ক'লা নিমখ নাথাকিলে যিটো আমি খোৱা নিমখ থাকে এইটো দিলেও হ'ব। মই যেনেকুৱা ধৰণে ইয়াক লৰাই মানে পগাই আছোঁ, আপোনালোকে ঠিক তেনেধৰণে কৰিব। ইয়াক অলপ টাইম উতলাব লাগিব। এতিয়া যিহেতু নৱেম্বৰৰ মাহ, মানে ঠাণ্ডা আৰম্ভ হৈছে। এই ঠাণ্ডা পৰাৰ লগে লগে ছাগলীবোৰৰ কাহ চৰ্দি প্ৰায়ে দেখা যায়। গৰম দিনতো হয়, কিন্তু গৰম দিনতকৈ এই ঠাণ্ডাৰ সময়খিনিত মানে কাহ চৰ্দি হয়েই। গতিকে এইটো খোৱালে নিশ্চয় ভাল পাব। মই ঠিক এনেকুৱাই কৰোঁ। আৰু মোৰ যিহেতু মই ঘৰত নাথাকোঁ, আগৰ ভিডিঅ'কেইটাত কোৱা হৈছেই, গতিকে মোৰ অলপ সময়ৰ অসুবিধাৰ বাবে মোৰ খোৱাটো দিগদাৰ হয়। মই যেতিয়া সময় পাওঁ এনেকৈয়ে খুৱাই দিওঁ। অলপ ঠাণ্ডা হ'বলৈ দিলোঁ, ঠাণ্ডা হ'ল। তাৰপিছত ঘৰতেই অলপ মৌ আছিলে, খাটি মৌ, ইয়াত খাটি মৌ মিহলাই দিলোঁ। আপোনালোকে থাকিলে দিব, নহ'লেও নাই বাৰু, থাকিলে দি দিব। এনেকৈ অলপ মৌ মিহলাই আপোনালোকে লৰাই দিব। কিবা এটা চামুচেই হওক বা হেৰিয়ে হওক, খৰাহি মিলাই দিব। তাৰপিছত ছাগলীক খুৱাব। মোৰ যিহেতু ভিডিঅ' কৰা মানুহ নাই, মোৰ এনেকুৱা ভিডিঅ' কৰিলোঁ। বাকীখিনি বাৰু দেখাই নাথাকোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। ধন্যবাদ।